বন্ধু বান্ধৱীসকল চোৱাকালি যিহেতু আমাৰ ৰৈ ৰৈ বিনাল ট্ৰেইলাৰটো ৰিলিজ হৈছিলে আৰু ট্ৰেইলাৰটোৰ শুভ মুক্তি দিয়াৰ পিছত গৰিমা বৌ তাত গৈছিলে আৰু তাত যোৱাৰ পিছত গৌৰিমাই বৌ কি ক'লে আপোনালোকে সেইটো শুনি লওক তাৰ সেইটো প্ৰশাসনে কিবা এটা হেৰি কৰি কৰিছে মানে কিবা অসুবিধা দেখিছে চাগে কিবা এটা কিন্তু তথাপিতো ইয়াত সকলোৱে মই যেতিয়া আহিছোঁ মানুহখিনি লগ পাইছোঁ তেওঁলোকে অন্তত চাৰে এঘাৰ বাৰ বজালৈ বিচাৰিছে গতিকে সেইটো চাই লওক সুবিধামতে কেনেকৈ হয় কাৰণ

কি হয় চাওঁ সেইখিনি প্ৰশাসনে বেছি ভালকৈ জানিব আৰু ৰাইজে নিজে আচলতে একো সুবিধা নোহোৱাকৈ তেওঁলোকে যেতিয়া কৈছে মই তেওঁলোকৰ ওপৰতো সেইটো বিশ্বাস মই কৰিব লাগিব যে তেওঁলোকে ইমান দিনেতো তেওঁলোকে নিজে বহুতখিনি নিজৰ সুবিধামতে কৰিয়ে আছে একাংশ সুৰাশক্ত অনুৰাগীয়ে সুৰা ঢালি সমাধি ক্ষেত্ৰত সুৰা দিয়াৰ কথা ওলাইছে বা সুৰাশক্ত হৈ আহে তেওঁলোকক কি অনুৰোধ জনাব এইবোৰ কাম কৰিব নালাগে জুবিনক সন্মানেৰে মানে প্ৰাৰ্থনা কৰক তেওঁৰ বাবে আৰু অশান্তিকৰ একো পৰিৱেশৰ যাতে সৃষ্টি নহয় সকলোৱে ইয়ালৈ আহে সকলো শ্ৰেণীৰ সকলো বয়সৰ লোক আহে গতিকে সকলোৱে সকলোৰে সন্মানটো ৰাখক আৰু তীৰ্থস্থান নিচিনা হৈ গৈছে মন্দিৰ নিচিনা এখন পবিত্ৰ স্থান হৈছে গতিকে ঠাইখিনি পবিত্ৰ কৰি ৰাখক সকলোৱে মই সেয়াই সকলোকে প্ৰাৰ্থনা কৰিম সকলোকে কৰজোৰে আৰু শান্তি সম্প্ৰীতি গোটেইখিনি বজাই ৰাখক সেইটোৱে মোৰ প্ৰথম দিনাৰ পৰা সেয়াই প্ৰাৰ্থনা এটা কথা ৰাজনীতিক শ্লগানৰ পথাৰ হ'ব লাগে নেকি জুবিন ক্ষেত্ৰখন বহুতে ৰাজনীতিক শ্লোগান দিয়া পৰিল প্ৰশ্ন মোক কৰিবই নালাগে আচলতে ৰাজনীতি তাত আহিবই নালাগে য'ত জুবিনে ৰাজনীতি কেতিয়াও প্ৰশ্ৰয় দিয়া নাছিল গতিকে আমাৰ পৰিয়ালৰ পৰাও বা আমি কোনোৱেই ক্ষেত্ৰখনত ৰাজনীতি আমি নিবিচাৰোঁৱেই কোনোফালৰ পৰা যেনেদৰে আমি প্ৰথম দিনাৰ পৰা একেটা কথাই কৈ আছোঁ যে শান্তি সম্প্ৰীতি তাত কোনো ৰাজনীতি তাত কোনো ধৰ্ম ভাষা একো কথা নাই গতিকে সেইখিনি কথা কৈছোঁ যেতিয়া ইয়াত নিৰ্দিষ্টকৈ এটা এটা বিষয় আহিবই নালাগে এখন মাত্ৰ সম্প্ৰীতি সমন্বয়ৰ স্থান হয় সেয়াই আমি আশা কৰিছোঁ সেই সপোন জুবিনৰ একান্ত ইচ্ছা একান্ত সপোন যিটো পেচন একদম ছবিখনক লৈ আছিলে সেইখিনি আমি কাম আগবঢ়াবলৈ চেষ্টা কৰিছোঁ কিন্তু এইটো কথা প্ৰতি পদে পদে আমি মিছ কৰিছোঁ বা প্ৰতি পদে পদে আমি অভাৱ অনুভৱ কৰিছোঁ যে জুবিনৰ পৰামৰ্শ জুবিনৰ যিখিনি ভিজুৱেলাইজেশ্যন সেই বস্তুবোৰ নিশ্চয় বহুত বেলেগ হ'লেহেঁতেন এতিয়া আমাৰ সীমিত জ্ঞানেৰে আমাৰ সীমিত কি বুলি ক'ম আমাৰ যিখিনি আমি নিজে বলে পাৰোঁ সেইধৰণেৰে আমি কৰিবলৈ চেষ্টা কৰিছোঁ কিন্তু জুবিনৰ সপোনখিনিক আমি যিখিনি আমাক কৈ থৈ গৈছিলে বা তেওঁ যেনেদৰে হৈ থকাৰ গোটেই সময়খিনি তেওঁ কৈ থাকিছিলে কথাবোৰ সেই গোটেইখিনি কথা আমি সাকাৰ কৰিবলৈ চেষ্টা কৰিছোঁ যেনেকৈ তেওঁ বিচাৰিছিলে একত্ৰিছ তাৰিখে সকলোৰে আগত ৰাইজৰ আগত উলিয়াই দিবলৈ চেষ্টা কৰিম বাকী

টাইম মানে নিৰ্ধাৰ কৰিব এটা কেবিনেট বহিছিল তেওঁলোকৰ সেই কেবিনেটত চাগে দহ বজাৰ পিছত মে বি মন্দিৰটো বন্ধ কৰি দিব ক্ল'জ কৰি দিব আৰু সেইটো কি কাৰণে ক্ল'জ কৰিব নেক্সট ভিডিঅ' তাত কোৱা গৈছে চ' সেইটো আপোনালোক তাত চালে গম পাব আৰু আজি যিহেতু বৌ অলৰেডি ক'লে যে এইটো দহটা বজাৰ পিছত বন্ধ কৰি দিয়াটো ইমান ঠিক হয়নে নহয় সেইটো মই আপোনালোক মোৰ অপিনিয়নটো হিচাপত মোটামুটি এঘাৰটা থাকিব লাগে কাৰণ দহটা হ'লেও বেয়া নহয় কাৰণ জেগাটো অলপ ৰিক্স হয় যোৰাপাটৰ যিখিনি প্ৰব্লেম হয় যিহেতু আমাৰ ঠাণ্ডাদিন পৰিলে অলৰেডি চ' চাগে মে বি সেইটো কাৰণেও বৌ মোৰ হিচাপৰ কথাটো কৈছে চ' বৌ সেইটো কাৰণে চাগে এঘাৰটা বা দহটা বজাত বুলি কৈছে কাৰণ দহটা বজাত ক্ল'জ কৰি দিব ৰাতিপুৱা মোটামুটি ছয়টা পাঁচটা বজাত অ'পেনিং কৰি দিব সেনেকুৱা টাইপ চাগে গেটটো বনাব আৰু মে বি কাৰণ তাত বহুতখিনি প্ৰব্লেমো হোৱা বুলি শুনিছোঁ কিন্তু মই যিমানজনাত আজিলৈ প্ৰব্লেম হোৱা নাই চাগে যিমানখিনি গম পাইছোঁ চ' প্ৰব্লেম এতিয়ালৈ বা নিউজতো পোৱা নাই বা নিজেও তিনিবাৰ গৈছোঁ আপোনাৰ গম পাইছে চ' মই যিমানবাৰ গৈছোঁ প্ৰব্লেম বাৰু মই দেখা পোৱা নাই কিন্তু মই ৰাতি ৰাতি যোৱা নাই এক্সোৱেলি মই দিনত গৈছিলোঁ চ' দুবাৰ দুবাৰ মই দিনত আৰু এবাৰ গৈছিলোঁ আপোনাৰ মৰ্ণিং গৈছিলোঁ ত' মৰ্ণিং মৰ্ণিঙে গৈছোঁ তিনিবাৰ মৰ্ণিঙে দিয়ক চ' যিহেতু বৌ অলৰেডি ক'লে যে এঘাৰটা বা দহটা বজাত ক্ল'জ কৰি দিব সেইটো প্লেচটো ত' ক্ল'জ কৰি দিয়াটো ইমান বেয়াও নহয় আৰু ইমান মোৰ হিচাপত ভালো হোৱা নাই কাৰণ কিছুমান এনেকুৱা মানুহ আছে যে কৰ্ম কৰি আপোনাৰ ৰাতি দহটামানত যায় তাত দাদার এবাৰ এবার জিরণি লোবলো সো দাদার কথা পাতবলে যায় বহুতে সো এই বলে কলে লাগিব যে দশটাত ক্লোজ করে দিলে আর এটা ভাল কথা যে দশটাত ক্লোজ করে দিছে কারণ যোরাপটর যেটু ৰাস্তা রাস্তা আর রাস্তাটা বহুখানি প্রবলেম আর এটা আপনার উইন্টার সিজন গমে পাইছে আপনার উইন্টার এনেকা দিনে বহু কেটার মানে তাত এক্সিডেন্ট হওয়ার চান্স থাকে যেহেতু আমার যোরাপাতো পাহাড়িয়া এলাকা হয়তো তো মানে কুঁয়লীরা থাকি পরিব কেদিন পিছত সো এইটো হিসাবে একটা সুখ হব কারণ দশটা বজার পিছন ক্লোজ করে দিয়াটো ভাল কিন্তু আর একচুয়ালি সেইটোৱে দুটা ছাইড চাব গ'লে ভালো আছে বেয়াও আছে কাৰণ এটা নিৰ্ধাৰিত টাইম মানি দিয়াটো ভাল হৈছে আৰু বা বেয়াও হৈছে সেইটো মই ক'ব নোৱাৰোঁ কাৰণ মোৰ হিচাপত অপিনিয়নটো বৰ ঠিকেই আছে কাৰণ বৰ এবাৰ কৈছে বাৰু যে কিছুমান এনেকুৱা মানুহ কৰ্মত সূত্ৰে ব্যস্ত থাকে ৰাতিকৈ আহিম বুলি ভাবে তো সেনেকুৱা যেনে আমাৰ টাইপ আমাৰ আমি মই এইবাৰ নিজৰ কথাটো কৈছোঁ যায় নেকি আমি গধূলি ছয়টা বজালৈ বা কামত থাকিব লাগে তাৰপিছত তাৰ পৰা আমি যদি ভাবোঁ যে আমি দাদাৰ ওচৰৰ পৰা এবাৰ আহোঁ চ' আমি যোৱালৈকে মোটামুটি এক ঘণ্টা লাগি যায় আৰু যদি জাম পোৱা নাযায় তো ভালেই হ'ল মোটামুটি চল্লিছ পঞ্চল্লিছ মিনিটত পাই যায় বাই চান্স যদি জাম পোৱা গ'ল তাত বহুত লেট হয় আৰু লেট হ'লে আপোনালোকে গমেই পায় তো কিমান জ্বলা হয় সেইখিনি জেগাত চ' সেইটো হিচাপে বা বৌ যিটো কথা কৈছে দহটা বজাত বা মোৰ হিচাপত দহটা সেইটো বেয়া কথা নহয় কিন্তু এনে চাব গ'লে দহটা বজাত ক্ৰছ কৰিলে বাৰু বেয়া লাগে আৰু আৰু এইকেইদিন মানে কি হৈছে তাত কোনোবা ড্ৰিংক চেঞ্চ কৰা বুলি কৈছে নেকি ত' সেইকাৰণে চাগে মে বি এইটো ক্ল'জ কৰি দিব দহটা বজাৰ পিছত চ' কথাবিলাক কৈছো মই আপোনালোকে চ' ড্ৰিংক চেঞ্জ কোনো কৰি নাযাব আৰু দাদাও সেইটো বস্তু বিচৰা নাই আমাৰ অশান্তি কৰাটো আৰু মই জনাত যিমানখিনি গম পাইছো তাত কোনো ধৰণৰ অশান্তি হোৱা নাই বা ভাল কুশলে গৈছে বস্তুটো চ' আৰু অনাগত দিনবোৰত আমাৰ এনেকে ভালে ভালে যাব চ' আমি দাদাৰ প্ৰতিমূৰ্তি দেখা পাম ভালদৰে চ' আৰু কি ক'ম আৰু সেই ৱৰ্ড একেবাৰে নাই কাৰণ এইকেইদিন মানে আৰু ভাবিলে কথাটো গমেই পায় আৰু যোৱাকালি যিটো ৰৈ ৰৈ পিনে ট্ৰেইলাৰটো চাই মানে বহুত ডিচএপইণ্টেড হৈ গৈছোঁ লাষ্টত চ' প্ৰথমতে ভাল লাগিল বিশ বাৰ মানৰ ওপৰত আপোনাৰ কৈছোৱেই চ' ট্ৰেইলাৰটোত যেতিয়া দাদাই কয় মই সাগৰ কিমান দ মই নাচাওঁ কিন্তু মই সাঁতুৰি দিওঁ ঠিক সেইবিলাক ৱৰ্ড আৰু লাষ্টৰ যিখন ট্ৰেইলাৰ লাষ্টৰ এণ্ডিংটো চাইছো ন মানে ভাইচা ইয়াত লাগি গৈছে চ' সেইকাৰণে কৈছোঁ আৰু চ' আপোনালোকে বেৰি কেয়াৰফুল হৈ থাকক কাৰণ কিছুমান বস্তুত অলপ সাৱধানে চলিব আমি দাদাৰ লগত থাকিব লাগিব সদায় চ' সেইটোৱে আৰু আজিলৈ আহিছোঁ আৰু বৌ যিহেতু কৈছে চ' সেইটো কোনো নিগেটিভভাৱে নল'ব বা দহটা বজাত ক্ল'জ কৰি দিয়াটো ভাল বুলিয়ে ক'ব লাগিব কাৰণ যিহেতু এতিয়া সময় বহুত পৰিস্থিতিবিলাক গমেই পায় বহুত বেয়া হৈ যায় থাকে কেতিয়াবা সেইকাৰণে বহুত ভাবি যায় চাগে চ' দহটা বজাত ক্ল'জ কৰি দিম মোৰ হিচাপত তেনে পৰিস্থিতি বেয়া হোৱা নাই তাত ভালে সকলোবিলাকে নাম কৃষক কৰে তাৰপিছত গান গায় ধুনীয়াকৈ প্ৰগ্ৰেমবিলাক চলি থাকে বা কেতিয়াবা ধৰি লওক সেইদিনা ইউটিউবাৰবিলাকে যাই পেলাই অলপ প্ৰব্লেম কৰিছে মিষ্টাৰ আমাৰ লাখটকীয়া বাইদেউ আৰু কোনোবা ৰিয়েলিষ্টিক নে কোনোবা কৈছিলে সিহঁতে যাই পেলাই অলপমান প্ৰব্লেম কৰিছে চ' সেইকাৰণে কথা আৰু সেই ঠিক তেনেকুৱা টাইপ কথা যে এটাৰ কাৰণে গোটেই মানে সমান হোৱা বুলি যে কয় ঠিক তেনেকুৱা টাইপ কথা চ' সিহঁতে যে যাই পেলাই অলপ প্ৰব্লেম কৰিছে চ' যিখিনি আমাৰ জনসাধাৰণ মানুহ আছিল বা ভাল মানুহ আছিল সেইবিলাকক মানে প্ৰব্লেম কৰিছে প্ৰব্লেম কৰা ল'লে মানে বস্তুটো অলপ ছ'চিয়েল মিডিয়াত আহি গ'ল ন সেইকাৰণে বেয়া হৈ গ'ল ছ' মামাও থাকে সেইকাৰণে এইটো নিয়ম লৈছে যে দহটা বজাৰ পিছত ক্ল'জ কৰিব ভা ভালেই বুলি ক'ব লাগিব কাৰণ যিহেতু তেওঁ নিয়মটো লৈছে সেইটো ভাল বুলি ক'ব লাগিব ছ' গাইজ গুড নাইট বাই বাই হেল্ডি থাকক নেক্সট ভিডিঅ'ত লগাম বাই বাই